প্রদেশ কংগ্রেসের নেতৃত্বের মাজত হয়েছে কি, কংগ্রেসের বিধায়কসকলের স্থিতি কি, কংগ্রেসের বিধায়কসকলে ঘনে ঘনে নিজ সমষ্টির কথা চিন্তা করে দলক বিপদত পেলাব উলাইছে নেকি? এইবর প্রশ্ন এইভাবেই সম্মুখলে আছে যে দলের দুজন বিধায়ক বিতর্কর মাজত সোমাই পড়ছে। ইয়ার প্রথমজন হল শ্রীমান আলী। শ্রীমান আলিয়ে শঙ্করদেব কলাক্ষেত্রত মিয়া মিউজিয়াম গঠন করব লাগে বলে কই ইতিমধ্যে দলক যথেষ্ট বিপদত পেলাইছিল, যার ফলত লাভান্বিত হয়েছিল বিজেপি। এইবার কংগ্রেসক পুনের বিপদত পেলাইছে আন এজন বিধায়ক, কমলাক্ষ পুরকায়স্থ। বরাকর এই বিধায়কজনে এনে ভাষ্য আগবাইছে যে ভাষ্যই কংগ্রেসক ক্ষতিগ্রস্ত করবে। অবশ্যই এইবার কমলাক্ষর এই রাজনীতির ফলত বিজেপিও কমলাক্ষক আক্রমণ করবলে সাহস নকরব, কেন এইবার রাজনীতি আরম্ভ হয়েছে হিন্দু বঙ্গালীক লই। শঙ্করদেব কলাক্ষেত্রত বঙ্গালী সংস্কৃতি সংরক্ষণ করক, এইবার বঙ্গালী সংস্কৃতিক লই কংগ্রেস বিধায়কর রাজনীতি। কলাক্ষেত্র খালি এটা ভাষা এসা এটা জনগোষ্ঠীর কারণে নহয়, শঙ্করদেব কলাক্ষেত্র গোটেই অসমৰ ৰাইজৰ কাৰণে। সেইটো কাৰণে মই ভাবোঁ যে বেংগলী মানুহৰ কৃষ্টি সংস্কৃতি কালচাৰ সেইখিনি প্ৰমোট কৰিব লাগে। সিহঁতৰ কাৰণে সিহঁতৰ প্ৰিজাৰ্ভ কৰিবৰ কাৰণে কি ব্যৱস্থা কৰিব লাগে, গভৰ্ণমেণ্টে ব্যৱস্থা ল'ব লাগে। বড়ো মানুহৰ কৃষ্টি সংস্কৃতি কালচাৰ প্ৰমোট কৰিবৰ কাৰণে যি কৰিব লগা আছে গভৰ্ণমেণ্টে কৰিব লাগে। খালি ইলেকশ্যনৰ সময়ত ভোটৰ কাৰণে কিবা কিবি কৈ থাকিলে নহ'ব নহয়। আল্টিমেটলি এই বেংগলী মানুহকেইটা ক'ৰ পৰা আহিলে, কি সিহঁতৰ ঐতিহ্য কি আছে, কি সংস্কৃতি কি কালচাৰ, আৰু আটাইতকৈ ডাঙৰ কথা হৈছে ছেকেণ্ড লাৰ্জেষ্ট লেংগুৱেজ কমিউনিটি ইন আসাম। তো এইখিনি মানুহক বাদ দি কেনে আমি গোটেই অসমখন ধৰিব নোৱাৰি নহয়। বঙালী অভিযানে অসমীয়া জাতি আধৰুৱা, কেনেকৈ বঙালী আহিলে জনাটো প্ৰয়োজন দাবী কৰিলে কংগ্ৰেছ বিধায়ক কমলাক্ষ পুৰকায়স্থই। অসমখন ধৰিব লগা হয় যদি, গোটেই অসমখনক যদি গঢ় দিব লগা হয় যদি, তেনেহ'লে বেংগলী মানুহৰ কৃষ্টি সংস্কৃতি কালচাৰটো প্ৰমোট কৰিব লাগিব। সিহঁতৰ কেনেকুৱা আছিলে, কি আছিলে আগৰ পৰা, তেওঁৰ ইতিহাসটো কি, স্বাধীনতা আন্দোলনত সিহঁতৰ অৱদান, কোন কোন মানুহ স্বাধীনতা আন্দোলনত শ্বহীদ হৈছে, কোনে কি অৱদান আছিলে, কোনে স্বাধীনতা আন্দোলনত কি অৱদান ৰাখিছে, এইখিনি বস্তু জানিব লাগিব। অথচ এইখিনি বস্তু জানিলেও মই আমি আগন্তুক দিনত আমাৰ ল'ৰা ছোৱালীক আমি শিকাব পাৰিম। আৰু মই ভাবোঁ শংকৰদেৱ কলাক্ষেত্ৰত যেতিয়া বেংগলী মানুহৰ ই সংস্কৃতি কৃষ্টি কালচাৰ যদি প্ৰমোট কৰিম, এটা মিউজিয়াম থাকিব, এটা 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 সংগ্ৰহালয় থাকিব, তেতিয়া আমি অসমখনক গঢ় দিব পাৰিম। উল্লেখযোগ্য যে এই বঙালীসকলক লৈ এইবাৰ নিৰ্বাচনী ৰণনীতি প্ৰস্তুত কৰিছিল বিজেপিয়ে। বিজেপিৰ স্পষ্ট ধাৰণা এই হিন্দু বঙালীৰ ভোট সম্পূৰ্ণৰূপে বিজেপিৰ সপক্ষে যাব, কিন্তু হিন্দু বঙালীৰ ভোটৰ ওপৰত নিৰ্ভৰ কৰা কমলাক্ষই এইদৰে ৰাজনৈতিক পাশা খেলি দিয়াৰ লগে লগে কমলাক্ষৰ এই বক্তব্যক বিজেপিয়ে সমালোচনা কৰিবলৈ সাহস কৰিবনে নাই সেয়া কিন্তু প্ৰশ্নৰ বিষয় হৈ পৰিছে। ৰিপুণ বৰাই কলাক্ষেত্ৰত মিয়া মিউজিয়াম বিচাৰেনে? শ্বেৰমান আলী প্ৰসংগত ৰিপুণ বৰাৰ দায় কৰা মন্তব্য, এই বস্তুটো একচেপ্ট কৰিছে, তেওঁ ফলো আপ কৰিছে যে এইটো কমিটমেণ্ট মতে এষ্টাব্লিছ কৰিব লাগে। কিন্তু তাত কিন্তু এটা আছে, তাত নিয়া বুলি স্পষ্ট নাই, আৰু তেওঁ নিয়া বুলি কৈছে, আমি সেইটোৱে ধৰিছোঁ। আমাৰ কথা হ'ল চৰক চৰ চাপৰি নিয়াও থাকে নন নিয়াও থাকে, গতিকে চৰ চাপৰিৰ যদি কৃষ্টি সংস্কৃতি সংৰক্ষণ কৰে অট'মেটিকেলি নিয়াৰো সংৰক্ষণ হ'ব নন নিয়াৰো সংৰক্ষণ নকলে হ'ব। কৌশলগতভাৱেই শ্বেৰমান আলী অথবা কমলাক্ষই এই ধৰণৰ ৰাজনীতি খেলিছে। এই ৰাজনীতিৰ ফলত কংগ্ৰেছ বিপদত পৰে নপৰে পিছৰ কথা, শ্বেৰমান আলী আৰু কমলাক্ষ যে লাভান্বিত হ'ব সেয়া নিশ্চিত। ব্যুৰো ৰিপৰ্ট, DY365।